গুৰুত্বপূৰ্ণ কেইটামান কথা ইৰাম নম নম বৰম্বলীপতি অজ্ঞানী ৰজ্ঞানদ অগতি ৰ গতি সাৰ সেৱাত দুৰ্ভ ৰহাৰ অণী পাঠ অতি নমস্কাৰ আমি যে যিজন পৰমেশ্বৰ ভগৱন্তক আৰাধনা কৰোঁ সেই জগতৰ ঈশ্বৰজন হৈছে জগত মাতৃ আই লক্ষীৰ পতি জগত মাতৃ আই লক্ষী স্বামী জগত মাতৃ আই লক্ষী স্বামী সদায় ভকত বস আমি যদি অজ্ঞানী হৈও সংসাৰত জন্ম লৈছোঁ আমি জ্ঞানৰ ভাণ্ডাৰটো ল'বলৈ হ'লে ঈশ্বৰক ভজিবই লাগিব ঈশ্বৰক ভজিবই লাগিব কাৰণ ঈশ্বৰৰ কৃপা কৰোণা দয়াৰ বাদে এই সংসাৰত জীৱবিলাক দূৰৰে কথা গছৰ পাত এখিলাও লৰচৰ নহয় মাধৱপুৰুষে সেইকাৰণে ইমান ধুনীয়া দিহা ঘোষা এষাৰ দিলে গালে গাই থাকিবলৈ মন যায় দিয়ক এবাৰ গাওঁ এ ৰাম কণ নাম ৰাম কাম কিবা যে ন উচিত সকলোৱে চাপৰে বুজাওক এৰামে কাম Thank পাবলৈ হ'লে ঈশ্বৰকে ভজিব লাগিব তাৰ বাদে বেলেগত ঈশ্বৰৰ কৃপা কৰুণা বিচাৰি নাপায় দেই কাশী গঞা বৃন্দাবনত আপুনি মই যদি ঈশ্বৰৰ কৃপা কৰোণা বিচাৰি যাওঁ গুৰুজনাৰ মতে নেপাওঁ বুলি কৈছে আমাৰ জনপ্ৰবাদ এটা আছে অ হে ৰ মন we never know কৃষ্ণই বিদ্যাবন মথুৰাত নাই ক'ত থাকে য'ত ভকত থাকে য'ত ভগৱন্তক আবাহন কৰা হয় সেই ঠাইতে ভগৱন্ত থাকেহি গতিকে ভগৱন্তক আবাহন কৰা নিৰ্মল স্থানৰ সম্ভেদ পালে আপুনি মই যাব লাগে এতিয়া যে কালিপুখীত চিনেমা এখন ওলালে ৰৈ ৰৈ বিনালে আপোনাক মোক কোনোবাই তামোল পাণ দি মাতিছিল নি কোনেও তামোল পাণজী মাতা নাই আমি শুনিছোঁ দৌৰি গৈ চাইছোঁ ঠিক তেনেকৈ আমি যেনেকৈ মনত আনন্দ এটা লাভিলোঁ সেইকণ চোৱাৰ কাৰণে তদ্ৰূপ ভগৱন্তৰ অনুষ্ঠান ইয়াত হৈছে বুলি গম পাই আজিৰ পৰা মোলৈ ফোন কৰোঁতে তিনিমাহমান হ'ল গতিকে সেই অনুপাতে আজি আমাৰ ইয়াত যথেষ্ট ভকত বৈষ্ণৱ হ'ব লাগিছিল কিন্তু ঈশ্বৰৰ কৰুণা কৃপা ল'বলৈ সকলোৱে নিবিচাৰে বুজি পাইছেনে গতিকে যিসকল ব্যক্তিয়ে পৰম ব্ৰহ্ম ভগৱন্তৰ কৃপা কৰোণা লাভ কৰিছে সেইসকল ব্যক্তিয়ে এই সংসাৰতো স্বৰ্গসুখ লাভ কৰিব স্বৰ্গ বুলি বেলেগ এডোখৰ ঠাই নাই দেই সেই ওপৰৰ ফালে স্বৰ্গ বুলি ক'লে আমি চাওঁ পতাল বুলিলে তলৰফালে চাওঁ নহয়নে তলৰফালে চোৱা মানে কি অধুগতি নৰক ওপৰফালে চোৱা স্বৰ্গ মানে কি আনন্দ সমৃদ্ধি গতিকে স্বৰ্গীয় সুখ যদি তুমি ল'ম বুলি ভাবিছা বন্ধু জীৱনত সন্তৰ সংগলৈ আহিব লাগিব আৰু হৰি কথা শুনিব লাগিব স্বৰ্গীয় সুখ কোনেও কাকো দিব নোৱাৰে আত্মসন্তুষ্টিয়েই বিশ্ব ব্ৰহ্মাণ্ডৰ স্বৰ্গীয় সুখ আত্মসন্তুষ্টিয়েই বিশ্ব ব্ৰহ্মাণ্ডৰ বৈকুণ্ঠ সুখ আত্মীয় সন্তুষ্টিৰ অবিহনে মানুহবিলাক পংগু সমাজত দুই প্ৰকাৰৰ পংগু মানুহ আছে এক প্ৰকাৰৰ পংগু হৈছে শাৰীৰিক শাৰীৰিক পংগু মানুহক আপুনি মই সহায় কৰি আমাৰ মাজত জীয়াই ৰাখিব পাৰোঁ আৰু এক প্ৰকাৰৰ পংগু মানুহ হৈছে মানসিক মানসিক পংগু মানুহক মানুহে চিনি নাপায় ধুনীয়া পোছাপ পিন্ধা নামি দাড়িমি গাড়ী লোৱা মানুহজনৰো মানসিক পংগু হ'ব পাৰে আৰু আজিৰ সমাজখনত মানসিক পংগু মানুহৰ কাৰণেই সমাজখন বিশৃংখল হৈ গৈছে কোনে জানে আপোনাৰ মোৰ সন্তানো কিজানি মানসিক পংগু ভুগি আছে গতিকে এই মানসিক পংগু নিৰ্মূল কৰিবলৈ হ'লে সৎ কৰ্ম সৎ চিন্তা সৎ সংগ সৎ আলাপ এইবিলাকেই হৈছে তাৰ ঔষধ আজি আমাৰ মাজত অত্যন্ত ভয় লগা গোপন শত্ৰু এটা সি উপস্থিত হৈছেহি যাক আমি যদি চিনি নথওঁ তেতিয়াহ'লে সি আমাৰ দেৱাল ভাঙি ভিতৰলৈ সোমাই আহিব আহিছেই বহুতৰ বৰঘৰৰ ভিতৰত সেই গোপন শত্ৰুৱে ইতিমধ্যে বাঁহ লৈছেহি আমি যাক আপোন বুলি ভাবিছোঁ যাক লৈ পেলাই আমাৰ জীৱন উচৰ্গা কৰিছোঁ সিয়েই হৈছে আমাৰ মৰমৰ সন্তানসকল সি ল'ৰাই হওক ছোৱালীয়ে হওক কোনো পিতৃ মাতৃয়ে নিজৰ সন্তানৰ অনিষ্ট হোৱাটো নিবিচাৰে এজন পিতৃ এগৰাকী মাতৃয়ে আটাইতকৈ দুখ সেইদিনা অনুভৱ কৰে যিদিনাখন নিজৰ সন্তান বিনষ্ট হয় কিন্তু সেই বিনষ্ট সন্তান আজি আমাৰ সমাজখনত দিনক দিনে বাঢ়িবলৈ ধৰিছে দিনক দিনে বাঢ়িবলৈ ধৰিছে ইয়াৰ মূল কাৰণটো হৈছে সংযমহীনতা আত্মনিয়ন্ত্ৰণৰ অভাৱ আত্মনিয়ন্ত্ৰণৰ অভাৱ সংযমহীনতা ক'ৰ পৰা উদয় হয় খুব গুৰুত্বপূৰ্ণ বিষয় এই বিষয়ে যদি অধিক আলোচনা কৰিব লাগে আমি অধিক আলোচনা কৰিবলৈ সাজু আছোঁ কাৰণ আমাৰ অনজসকলক ভাল কৰাটো আমাৰ কৰ্তব্য মোৰ ভাতৃ প্ৰতি সমাজখনক ভাল কৰাটো মোৰ কৰ্তব্য মোৰ জ্যেষ্ঠজনৰ আশীৰ্বাদ লোৱাটো মোৰ কৰ্তব্য এই সমাজ ধংস কৰিব পৰা পংগু সৃষ্টি কৰিব পৰা যিটো বৰবিষ সেই বৰ বিষ আমাৰ মাজত অভক্ষ ভক্ষণৰ দ্বাৰাই প্ৰৱেশ কৰিছে ৰাগিয়াল বস্তুৰ দ্বাৰাই ই আমাৰ ঘৰখনৰ মা মেৰ পেকত সোমাই গৈছে অভক্ষ ভক্ষণৰ দ্বাৰাই অৰ্থাৎ ৰাগীয়াল বস্তুৰ প্ৰতি যুৱ যুৱতীসকল বা সচেতন মানুহবিলাক যদি সচেতন হৈ নাথাকে ৰাগিয়াল বস্তুৰ প্ৰভাৱত আমাৰ এই মন মগজুৰ স্নায়ুকোষৰ চুলিৰ দৰে সৰু সৰু হীৰা উপহীৰে গঠিত এই স্নায়ুকোষবিলাক ৰাগীয়াল বস্তুৰ প্ৰভাৱত দুৰ্বল হৈ যায় কম বেছি পৰিমাণে আমি সকলোৱে বিজ্ঞানৰ লগত জড়িত পঢ়া শুনাৰ লগত আমি সকলোৱে কম বেছি পৰিমাণে জড়িত এই হীৰা উপহীৰাবিলাক যেতিয়া ৰাগিয়াল বস্তুৰ প্ৰভাৱত ই দুৰ্বল হৈ যায় ইয়াৰ চিন্তা শক্তি ইয়াৰ স্থিৰতাটো নাইকিয়া হৈ যায় যাৰ কাৰণে ভাল বুলি ভাবিও সেই ভালটো কামৰ প্ৰতি আসক্তি কমি যায় কোনে নাজানে মা দেউতাক শ্ৰদ্ধা কৰিব লাগে বুলি কিন্তু মা দেউতাক শ্ৰদ্ধা কৰিব লাগে বুলি জানিও সেই শ্ৰদ্ধাৰ পৰা আজি যে সন্তানে আঁতৰি আছে ইয়াৰ মূল কাৰণটো হৈছে মানসিক পংগু আৰু এই মানসিক পংগু যদি আমি নিৰ্মূল কৰিব নোৱাৰোঁ আমি কিন্তু কান্দি কান্দি সংসাৰত জীয়াই থাকিব লাগিব আৰু মহাপুৰুষগুৰু শ্ৰীমন্ত শংকৰদেৱে চিন্তা কৰিলে যে সমগ্ৰ মানৱ জাতিক যদি আমি মানসিক পংগুৰ পৰা উদ্ধাৰ কৰিবলৈ হয় তেতিয়াহ'লে আমি এই যুৱাবস্থাতেই ভকতৰ সং ল'ব লাগিব সাধুৰ সং ল'ব লাগিব ঈশ্বৰৰ কথা পাতিব লাগিব ঈশ্বৰক উপাসনা কৰিব লাগিব ঈশ্বৰক উপাসনা নকৰিলে সাধুৰ সং নল'লে যিমান ডিগ্ৰীধাৰী ব্যক্তি হ'লেও এদিন মানসিক পংগুৰ গৰাকী হ'ব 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 গতিকে সময় থাকোঁতেই সময়ৰ কাম কৰাটো যেনেকৈ বুদ্ধিমানৰ কৰ্তব্য তদ্ৰূপ আমি অনাদি অনন্ত পৰম ব্ৰহ্ম ভগৱন্তক যদি পুৱা গধূলি অন্তত দেখুৱাই পেলাই নকৰিলেও মনৰ হৃদয়ৰ পৰা যদি ঈশ্বৰক প্ৰকাশ নকৰোঁ তেতিয়াহ'লে আমাৰ মনৰ সেই খেলি মেলি ভাৱনাবিলাকে আমাক আক্ৰমণ কৰিবহি নোৱাৰিব আৰু মনটো যদি সুন্দৰ হৈ থাকে সুন্দৰ মনৰ অধিকাৰী মানুহক কাল ধুমুহাই কেতিয়াও আমনি কৰিবহি নোৱাৰে তুমি অকলশৰে লগ পাইছা বুলি সেই সুৰখী গাভৰুগৰাকীক তুমি সেই সময়ত তুমি নিজৰ ভগ্নীৰ দৰে মনলৈ তুমি জ্ঞান কৰা বন্ধু এই চেতনাবোধটো জাগি উঠিব তুমি সিংহৰ দৰে তাক প্ৰয়োগ কৰা খেল ভাৱনাটো সেই সময়ত তোমাৰ মনলৈ কেতিয়াও নাহে এগৰাকী সুৰক্ষী গাভৰুক তুমি নিৰ্জন স্থানত অকলশৰে পাওঁতে তোমাৰ মনটো সিংহৰ দৰে গৰজি কেতিয়া উঠিব যেতিয়া তুমি মানসিকভাৱে পংগু হ'বা আৰু আজি আমাৰ সমাজখন তেনেকুৱা হৈছে সেই সময়ত চেতনাবোধ আত্ম সংযম সেই সংযমশীল হ'ব লাগিব সংযমশীল শক্তিটো ক'ৰ পৰা আহিব পবিত্ৰ ভাৱনাৰ পৰা এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ জোকেল কি মই যদি ঈশ্বৰ আৱাসনা কৰি থৈছোঁ তেতিয়াহ'লে সেই চেতনাবোধটো মোৰ মনলৈ আহিব সেই মোৰ ভণ্টী তুল্য ভণ্টিজনীৰ লগত মই কেনেকুৱা নিৰাপত্তা দিব লাগে মোৰ দেউতা তুল্য দেউতাৰ মানুহ মানুহজনক আজি মোৰ ওচৰত অকণমান আশ্ৰয় বিচাৰিছে মই আশ্ৰয় দিয়াটো মোৰ কৰ্তব্য মোৰ মাতৃতুল্য মানুহগৰাকীক মই মাতৃ দৃষ্টিৰে চাব লাগিব সেই চেতনাবোধটো তেতিয়া সেই মানুহজনৰ জাগৃত হ'ব আৰু এই ভাৱনাটো অকল আপোনাৰ মূৰ হ'লেই নহ'ব ওলাই দেখিবি যাক শত্ৰু নেভাবিবি তাক সমগ্ৰ মানৱ জাতিয়ে যদি এই পবিত্ৰ মনৰ গৰাকী হয় তেতিয়াহ'লে এই বিশ্ব ব্ৰহ্মাণ্ডতে বৈকুণ্ঠ সুখ লাভ কৰিব পাৰিব বুলি এই মহাভাগৱত শাস্ত্ৰই আমাৰ জীৱসকলক এই বাণীবিলাক বুজাইছে আৰু এই কথাখিনিকে খুব সুন্দৰকৈ মৈত্য এই বিদুৰৰ আগত কৈ আছে এই উদাহৰণবিলাকে আমাক সংযমশীল হ'বলৈ শিকায় এই উদাহৰণবিলাকে আমাক মনটো স্থিৰ কৰিবলৈ শিকায় এই উদাহৰণবিলাকে আমাক ভাৱনাবিলাক দৃঢ় কৰিবলৈ শিকায় আমাৰ সংগী কোনো নাই আমাৰ আপোন কোনো নাই মই মোৰ নিজৰ বন্ধু আপুনি আপোনাৰ বন্ধু আপুনি আপোনাৰ শত্ৰু আপুনি আপোনাক ৰা মাৰে হৰিক নভজি নৰে আপুনি নষ্ট মন কৰিছেনে যি মানুহে হৰিক নভজে তেওঁ নিজেই নিজৰ নষ্ট হয় বোলে হৰিক ভজি আপোনাৰ উপায়ো এইকাৰণে হৰিক ভজনা কৰিব লাগে যে তই হৰিক ভজনা কৰিলে তোৰ জীৱনটো উন্নতি হব নাই আজি তোৰ সংগী নাওখনি অকলে বা নাইজী কাৰো সঁহাৰি যিমান পাৰ আগুৱাই যা বিচাৰিছ যদি প্ৰগতি নাহিবি আৰুভতি বিচাৰিছ যদি প্ৰগতি নাহিবি আৰু উভতি নিবিলাবি হঠাৎ তোৰ যৌৱন্তই নিজ কৰি ৰাখিবি সংযম এই যিটো সংযম শক্তি এই যিটো সংযম সম্পদ এই যিটো সংযম আয়ত্ত কৰা কৌশল ই সাধুৰ সংগৰ দ্বাৰাহে উদ্ভৱ